হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ স্কোৱাছ আৰু কণীৰে বনোৱা এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজিৰ স্কোৱাছৰ ৰেচিপিটো মই একেবাৰে কম মছলাৰে বনাই দেখুৱাইছোঁ। কম মছলাৰে বনালেও কিন্তু এই চব্জিখন খাবলৈ বৰ সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। স্কোৱাছৰ ৰেচিপি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই দুটা স্কোৱাছ লৈছোঁ। স্কোৱাছকেইটা মই অলপ সৰু সৰু চাইজৰ লৈছোঁ। এতিয়া এইখিনি প্ৰথমতে মাজেৰে ফালি বাকলিখিনি কাটি এৰুৱাই ল'ম। স্কোৱাছখিনি মই টুকুৰা টুকুৰা কৰি কাটি ল'ম। এয়া স্কোৱাছখিনি এনেকুৱা টুকুৰা টুকুৰা কৰি কাটি ল'লোঁ। এইখিনি পানীৰে এবাৰ ধুই লৈছিলোঁ। এতিয়া এইখিনি অলপ সিজাই ল'ম। এইফালে চচপেন এটাত পানী অলপ উতলিব দিছোঁ। ইয়াতে স্কোৱাছখিনি দি ল'ম। এইখিনি এতিয়া ঢাকনি লগাই 8 মিনিটমান সিজিব দিম। আপোনালোকে কুকাৰতো স্কোৱাছখিনি সিজাই ল'ব পাৰে। 8 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। গেছটো অফ কৰি দিছোঁ। এয়া স্কোৱাছখিনি ভালদৰে সিজি গৈছে আৰু এতিয়া এইখিনি পানীৰ পৰা বাচন এটাত উঠাই ৰাখি দিম। আচলতে স্কোৱাছখিনি আগতে এইদৰে এবাৰ সিজাই ল'লে বনাওঁতে সোনকালে হৈ যায়। এইফালে স্কোৱাছৰ চব্জিখনত দিবলৈ এয়া 3 চামুচ বগা সৰিয়হ আধা ঘণ্টামান পানীত ভিজাই থৈ দিছিলোঁ। সৰিয়হৰ পৰিমাণ আপোনালোকে নিজে ভাল পোৱা ধৰণেৰে অলপ কম বেছি কৰি ল'ব পাৰে। আৰু এয়া 2 চামুচ জিৰা গুটিও পানীত ভিজাই থৈ দিছিলোঁ। এতিয়া এইখিনি একেলগে মিক্সাৰ গ্ৰাইণ্ডাৰত মিহিকৈ এটা পেষ্ট বনাই ল'ম। সৰিয়হ আৰু জিৰা গুটিখিনি এনেকৈ মিহিকৈ এটা পেষ্ট বনাই ল'লোঁ। আপোনালোকে পটা গুটিৰেও এইখিনি বটি ল'ব পাৰে। আৰু এয়া দুটা সিজাই লোৱা কণী লৈছোঁ। কণীকেইটাৰ বাকলিখিনি এৰুৱাই লৈছিলোঁ। এই কণীকেইটা মাজেৰে দুফালকৈ কাটি ল'ম। মই ইয়াতে চব্জি কমকৈ বনাইছোঁ বাবে কণী দুটা লৈছোঁ। আপোনালোকে চব্জিখন বেছি পৰিমাণত বনালে কণীৰ পৰিমাণ অলপ বেছিকৈ ল'ব পাৰে। আৰু এইফালে স্কোৱাছখিনি বনাবলৈ কেৰাহী এটাত মিঠাতেল অলপ গৰম হ'বলৈ দিছোঁ। তেলখিনিত কাটি লোৱা কণীখিনি দি দিলোঁ। এইখিনি অলপ ৰঙচুৱাকৈ ভাজি লওঁ। এয়া অকণমান নিমখ কণীখিনিত ছটিয়াই দিছোঁ। এইখিনি অলপ লৰাই দিছোঁ। আৰু এয়া আমাৰ কণীখিনি ভজা হৈ গৈছে। এইখিনি তেলৰ পৰা উঠাই ৰাখি দিম। আৰু এয়া তেলখিনিত শুকান জলকীয়া এটা দি ল'লোঁ। তেজপাত এটা দি দিছোঁ। আৰু এয়া আধা চামুচ কালজিৰা দি ল'লোঁ। এইখিনি অলপ লৰাই ভাজি ল'ম। আৰু এতিয়া ইয়াতে সিজাই থোৱা স্কোৱাছখিনি দি দিলোঁ। এইখিনি এবাৰ লৰাই মিক্স কৰি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এতিয়া ইয়াতে আধা চামুচ হালধি দি ল'লোঁ। কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ দিছোঁ। লগতে এয়া নিমখ সোৱাদ অনুসৰি দি দিলোঁ। এতিয়া গোটেইখিনি হাই ফ্লেমত 2 মিনিটমান মিক্স কৰি ভাজি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। স্কোৱাছখিনি ভজা হৈ গৈছে। আৰু এইখিনি আগতে বনাই থোৱা সৰিয়হ আৰু জিৰা পেষ্টখিনি দি ল'লোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। এই চব্জিখনত আপোনালোকে জিৰা পেষ্টৰ সলনি জিৰা গুড়িও ব্যৱহাৰ কৰিব পাৰে। আৰু এয়া 4টামান কাটি লোৱা কেঁচা জলকীয়া দি দিলোঁ। লগতে কেইটামান নৰসিংহ পাত দি দিছোঁ। সৰিয়হৰ পেষ্টখিনি দিয়াৰ পিছত এইখিনি বেছি দেৰি ভাজি থাকিব নালাগে। এবাৰ মাত্ৰ মিলাই ল'লেই হৈ যাব। এতিয়া স্কোৱাছ সিজাই লোৱা পানীখিনি ইয়াতে দি দিছোঁ। এইখিনি এবাৰ মিলাই ল'ম। এতিয়া কেৰাহী ঢাকনিখন লগাই কম জুইত এইখিনি 5 মিনিট উতলিব দিম। 5 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া স্কোৱাছৰ চৰচৰিখন অলপ ডাঠ হৈ আহিছে। এতিয়া ভাজি থোৱা কণীখিনি ইয়াতে দি ল'লোঁ। এইখিনি এবাৰ মিলাই দিছোঁ। স্কোৱাছৰ এই চৰচৰিখনত আপোনালোকে যদি কণী দিব নিবিচাৰে, কণী নিদিয়াকৈ নিৰামিষকৈও বনাব পাৰে। কণীখিনি দিয়াৰ পিছত এইখিনি আৰু 2 মিনিটমান উতলিব দিম। 2 মিনিটমান এইখিনি উতলাই ল'লোঁ। এই চৰচৰিখন আৰু বেছি ডাঠ কৰি উতলাই নাথাকোঁ। এইখিনি এনেকৈ অলপ পনীয়াকৈ ৰাখি দিছোঁ। স্কোৱাছৰ চৰচৰিখনত কেঁচা জলকীয়া আৰু সৰিয়হৰ এটা খুব সুন্দৰ গোন্ধ ওলাই আহিছে। আৰু এয়া স্কোৱাছৰ চৰচৰিখন আমাৰ একেবাৰে কম সময়ৰ ভিতৰতে বনোৱা হৈ গৈছে। গেছটো অফ কৰি দিলোঁ। গৰমে গৰমে স্কোৱাছ আৰু কণীৰ চৰচৰিখন পৰিৱেশন কৰিছোঁ। পিঁয়াজ, নহৰু বা আদা নিদিয়াকৈ একেবাৰে কম মছলাৰে বনোৱা এই চৰচৰিখন খাবলৈ খুব সোৱাদ লগা হয়। স্কোৱাছ যদি আপোনালোকে আগতে এইদৰে বনোৱা নাই, এবাৰ এই ৰেচিপিটো বনাই চাবচোন। আপোনালোকে নিশ্চয় ভাল পাব। ভাতৰ লগত এই চৰচৰিখন খাবলৈ খুব ভাল লাগে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল।
তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।